নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিছ এডুকেশ্যনৰ লোনলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম কিছুমান প্ৰশ্ন যিবিলাক নেকি চি টেট হওক আছাম টেট আছাম টেট হওক বা আছাম পুলিচৰে হওক বা এছ এছ চিয়েই হওক ৰিটাৰ্ণ একজামত আহে যেনে ধৰক একৰ পৰা দহৰ ভিতৰত থকা সংখ্যাবিলাকৰ যোগফল কিমান বা একৰ পৰা এশলৈ থকা সংখ্যাবিলাকৰ যোগ ফল কিমান বা একৈছৰ পৰা এশলৈ থকা সংখ্যাবিলাকৰ যুগ ফল কিমান বা একৈছৰ পৰা এশৰ ভিতৰত থকা যুগ্ম সংখ্যাবিলাকৰ যোগফল কিমান এনেকুৱা ধৰণৰ অংকবিলাক শিকিম আজি একেই সহজ নিয়মত শিকিম আমি প্ৰথমে লওঁ একৰ পৰা দহৰ ভিতৰত থকা সংখ্যাবিলাকৰ যোগফল ধৰি লওক প্ৰশ্নটো এনেকৈ আহিছে যে এনেকৈ ধৰণে আহি যোগ দহ সিফালে তাৰ মানটো বঢ়াব লাগে যে ইয়াৰ মানটো কিমান একৰ পৰা চিৰিয়েলি যদি দহলৈ সংখ্যাবিলাকৰ যুগফল কিমান সেইটো যদি আমি জানিবলগীয়া হয় তেতিয়াহ'লে আমি কেনেকৈ কৰিব লাগিব এই অংকটো বা এনেকৈয়ে থাকিব পাৰে যে এশৰ পৰা এনেকৈ গৈ চিৰিয়েলি গৈ গৈ এশলৈ এই সংখ্যাবিলাকৰ যুগফল কিমান এই প্ৰশ্নটো এনেকুৱা ধৰণেও দিব পাৰে মই যেনেধৰণে পাতিছোঁ তেনেকৈও দিব পাৰে হয়তো আখৰেৰেও দিব পাৰে মানে বাক্য দিব পাৰে যে একৰ পৰা এশ এশলৈ সংখ্যাবিলাকৰ যোগফল কিমান তেনেকৈ দিব পাৰে বা এনেকুৱা ধৰণেও প্ৰশ্ন এইটো প্ৰশ্নবোৰক দি চিন দি দিব পাৰে গতিকে এই অংকবিলাক কেনেকৈ কৰিম আমি ধৰি লওক এইটো অংক একৰ পৰা দহলৈ আমি যদি কৰিবলগীয়া হয় আমি মুখতেও কৰিব পাৰিম হিচাপ কৰি যেনে একে দুই দুই একে দুই তিনি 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 ছয় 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 চাৰি দহ দহে পাঁচে পোন্ধৰ পোন্ধৰ ছয় একৈছ একৈছে সাতে আঠাইছ আঠাইছে আঠে থাৰ্টি ছিক্স থাৰ্টি ছিক্সে নহয় ফৰ্টি ফাইভ ফৰ্টি ফাইভে দহে ফিফটি ফাইভ এইটো মুখতে ওলাল যে ফিফটি ফাইভ ওলাল কিন্তু যদি একৰ পৰা এশলৈ দিয়া যায় তেতিয়াহ'লে আমি সেইটো কৰিব পাৰিম জানো তেনেকুৱা ধৰণে আমি কৰিব পাৰিম জানো তেনেকুৱা ধৰণে কৰিব পৰা নাযাব গতিকে আমাক এটা নিয়ম লাগিব চৰ্টত চমু এটা নিয়ম লাগিব যিটো নিয়মত আমি এনেকুৱা ধৰণৰ যি অংকই নাহক আমি কৰিব পাৰিম আমি এনেকুৱা ধৰণৰ নিয়ম এটা পাইছোঁ আপোনালোকে নিশ্চয় পাইছে যে এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই টু এইটো নিয়ম আমি পাইছোঁ কিন্তু এইটো নিয়মত কিছুমান এনেকুৱা ধৰণৰ অংক কিছুমান কৰিব পৰা নাযায় এইকেইটা অংক নিশ্চয় কৰিব পৰা যাব কিছুমান পৰা নাযায় আমি এনেকুৱা ধৰণৰ অংকটোৰে অকণমান বেলেগ কৰি এই নিয়মটোকে অলপমান বেলেগ কৰি আমি কৰিবলৈ চেষ্টা কৰোঁ ধৰি লওক সূত্ৰটো যদি এবাৰ মুখস্থ হৈ যায় এনেকুৱা ধৰণৰ যি অংকই নিদিয়ক আমি কৰিব পাৰিম আমি কৰিব পাৰিম ধৰক আমি অংকটো কৰোঁ সেই নিয়মটোত প্ৰথম সেই নিয়মটোত কৰিব লাগিব যে শেষৰ সং শেষৰ সংখ্যাটো শেষৰ সংখ্যাটো আমি যদি এইটো অংক কৰোঁ কিমান দহ শেষৰ সংখ্যাটো যোগ প্ৰথমৰ সংখ্যাটো প্ৰথমৰ সংখ্যাটো কি এক আগৰ সূত্ৰটোত আছিল এন প্লাছ ওৱান এন প্লাছ ওৱান এইটো সূত্ৰতে এন ওৱানটো সূত্ৰৰ পৰাহে আহিছে কিন্তু ইয়াত একটো সূত্ৰৰ পৰা নহয় এইটো প্ৰথম সংখ্যাটো মনত ৰাখিব যে শেষৰ সংখ্যাটো আৰু প্ৰথম সংখ্যাটো শেষৰটো আৰু প্ৰথমটো মিলি যোগ কৰা হ'ব হৈ তাক কিহেৰে দুইৰে হৰণ কৰা যাব ডিভাইডেড বাই টু মনৰ অৱনে এই দহটো কিহৰ পৰা আহিছে শেষৰ শেষৰ অংক সংখ্যা আৰু এইটো হ'ল প্ৰথমৰ সংখ্যা দুয়োটা যোগ কৰি ডিভাইডেড বাই টু ইণ্টু সেই সংখ্যাবিলাকৰ সংখ্যা কেইটা আছে এই সংখ্যা যে এই ৰাখি যে আছে কেইটা আছে একৰ পৰা দহলৈ ৰাখি কেইটা আছে কেইটা আছে নাম্বাৰ অফ টাৰ্মছ কেইটা একৰ পৰা দহলে দহটা আছে আমি জানো দহটা থাকিব গতিকে দহ এই দহটো নহয় মনত ৰাখিব এই দহটো নহয় এইটো কি বুজাইছে যে এই সংখ্যা এই সংখ্যা চিৰিজটোত কেইটা সংখ্যা আছে ৰাশি কেইটা আছে সেইটো কেইটা আছে একৰ পৰা দহলে দহ যদি আমাক একৰ পৰা দিয়াৰ কাৰণে আমি গম পাইছোঁ দহ গতিকে এইটোৰ লগত মিলি গৈছে আমাক যদি ইয়াত পাছৰ পৰা দিলে হয় তেতিয়াহ'লে ইয়াত দহটো নহ'লহেঁতেন পাছৰ পৰা দিয়া হয় কেইটা সংখ্যা হ'লে সেইটো আহিল হয় সেইটোৱে বুজাব যে কেইটা সংখ্যা বা কেইটা ৰাখি সেইটো হ'ল এই ইয়াত এতিয়া দুইৰে দহক হৰণ কৰিলে পাঁচবাৰ যাব সিফালে ওলালেই দহেকে এঘাৰ পূৰণ পাঁচ এঘাৰ পাঁচ গুণ ফিফটি ফাইভ এইটো উত্তৰটো ওলাইছেনে এইটো উত্তৰটো ওলাইছে ঠিক তেনেকৈ আমি দ্বিতীয়টো কৰি চাওঁ দ্বিতীয়টো আছে কি যে একৰ পৰা এশৰ সংখ্যাবিলাকৰ যোগ ফল একৰ পৰা এশলৈ সংখ্যাবিলাকৰ যোগফল আমি জানো যে প্ৰথমে কি কৰিব লাগে শেষৰ সংখ্যাটো ল'ব লাগে তাৰ লগত প্ৰথমৰ সংখ্যাটো যোগ কৰিব লাগে প্ৰথমৰ সংখ্যা হ'ল এক শেষৰ সংখ্যাটো এশ ডিভাইডেড বাই টু আহিব পুৰণ সংখ্যা কেইটা আছে কেইটা আছে একৰ পৰা এশলৈ এশটা আছে গতিকে এশ এইটো এশ মই বাৰে বাৰে কৈ আছোঁ যে এই এশটো মই পতা নাই বা এই দহটো মই ইয়াত পতা নাছিলোঁ কি পাতিছোঁ যে একৰ পৰা এশলে সংখ্যা কেইটা আছে সেইটো পাতিছোঁ একৰ পৰা হোৱা কাৰণে মই কৈছোঁ যে পিছত পাম আমি একৰ পৰা হোৱা কাৰণে এশলৈ এশটা হৈছে সেইকাৰণে আমি এশ পাতিছোঁ দুই এক পঞ্চাছবাৰ যাব পঞ্চাছবাৰ গ'লে ইয়াত থাকিল এশ এক পূৰণ সিফালে হ'ব পঞ্চাছ এইটো মুখতেও আপোনালোকে কৰিব পাৰিব শূন্যটো যিহেতু আছে শূন্য হ'লেই পাঁচ এগুণ পাঁচ শূন্য পাঁচ একুণ পাঁচ শূন্য পাঁচ এগুণ পাঁচ উত্তৰ হ'ল পাঁচ হাজাৰ পঞ্চাছ নিয়মটো বুজি পাইছেনে এইখিনিতো আপোনালোকে চাগে নিশ্চয় কৰিব পাৰিব কটাকুটি বা পুৰণখিনি কিন্তু নিয়মটো হ'ল শেষৰটো আৰু প্ৰথমৰটো শেষৰটো আৰু প্ৰথমৰটো যোগ কৰি ডিভাইডেড বাই টু পূৰণ সংখ্যা কেইটা আছে ট'টেল সেইটো কেইটা আছে এশটা আছে আমি আহোঁ পিছৰটোলৈ পিছৰটো আপোনালোকে নিজেই কৰি চাব একৰ পৰা দুশলৈ থকা সংখ্যাবিলাকৰ যোগ ফল কিমান সেইটো নিজেই কৰি চাব এতিয়া আহোঁ আমি ধৰি লওক একৰ পৰা নিদিলে আমাক একৈছৰ পৰা দিলে একৈছৰ পৰা দিছে একৈছ বাইছ তেইছ এনেকৈ গৈ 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 এশলৈ দিছে আশীলৈও দিব পাৰে নব্বৈলেও দিব পাৰে মই ধৰি ল'লোঁ এশলৈ দিছে আমি এইটো কেনেকৈ কৰিম সেই নিয়ম একেটাই হ'ব একেটাই নিয়ম হ'ব কেনেকৈ যে প্ৰথম শেষৰ সংখ্যাটো শেষৰটো যোগ প্ৰথমটো প্ৰথমটো ডিভাইডেড বাই টু সেইখিনিতো পাইছে যে শেষৰটো আৰু প্ৰথম আৰু যোগ হ'ব ডিভাইডেড বাই টু হ'ব যিয়ে নিয়মতে নাহক এই প্ৰশ্নটো যেনেকুৱা ধৰণে নাহক এইখিনি প্ৰথম হ'বই তাৰপিছত আহিব পুৰণ নাম্বাৰ অফ টাৰ্মছ মানে ৰাখিৰ সংখ্যা বা সংখ্যাৰ সংখ্যা কেইটা সংখ্যা আছে ইয়াত ইয়াত কেইটা সংখ্যা আছে এইটো আশীটা সংখ্যা আছে ভালকৈ যদি হিচাপ কৰে গম পাব আৰু যদি আপোনালোকে উলিয়াব নাজানে ডাইৰেক্ট বিয়োগ কৰক শেষৰটোৰ পৰা প্ৰথম আৰুটো বিয়োগ কৰক বিয়োগ কৰিলে কিমান হ'ব ছেভেণ্টি নাইন ওলাব তাৰ লগত এক এটা যোগ কৰক একটো যোগ কৰিব নাপাহৰিব শেষৰটোৰ পৰা প্ৰথমতো বিয়োগ কৰি পেলাই একটো যোগ কৰিব নাপাহৰিব এটা কথা মনত ৰাখাওক যদি বুজি পোৱা নাই তেতিয়াহ'লে এইটো চাওক যে এশ আছিলে আগৰ অংকটো তাত প্ৰথমটো আছিলে এক বিয়োগ কৰিলে নাইণ্টি নাইন ওলায় একৰ পৰা এশলৈ নাইণ্টি নাইনটা জানো এশটাই হয় গতিকে এক এটা যোগ কৰিলেহে এশটা সংখ্যাটো পাম গতিকে একটো যোগ কৰিবলৈ নাপাহৰিব যদি চিৰিয়েলি হয় আমাৰ আৰু বেলেগ কৰিবলগীয়া নাই কি কৰিবলগীয়া নাই চিৰিয়েলি হ'ব লাগিব ইয়াৰ মাজত সংখ্যা এই থৈ যাব নোৱাৰিব একৈছ বাইছ তেইছ চৌবিছ এনেকৈ চিৰিয়েলি যাব লাগিব ক্ৰমে ক্ৰমান্বয়ে যাব লাগিব তেতিয়াহ'লে আমাৰ সংখ্যা কিমান ওলাল ছেভেণ্টি নাইন প্লাছ ওৱান হ'লে এইটি ওলাল এইট্টি ওলাল দুইৰে এইটিক যাব ফৰ্টি হয়নে ইয়াত আহিল এশ একৈছ পূৰণ ফৰ্টি এতিয়া পূৰণ কৰিলে কিমান হ'ব শূন্যটো আহিল চাৰি এগুণ চাৰি চাৰি দুগুণ আঠ চাৰি এগুণ চাৰি এইটো হ'ল ইয়াৰ এনচাৰ ইয়াৰ এনচাৰ এইটো এতিয়া আপোনালোকে বুজি পাইছে চাগে যে চিৰিয়েলি যদি সংখ্যাবিলাক থাকে তেতিয়াহ'লে এইটো নিয়মত যেনেকৈয়ে নাহক এইটো এশ ঠাইত দুশ আহক আপোনালোকে পাৰিব কথা হ'ল সূত্ৰটো বুজি পাব বুজি পাব চেষ্টা কৰক যে প্ৰথমটো আৰু শেষৰটো যোগ কৰি ডিভাইডেড বাই টু ইন টু নাম্বাৰ অফ টাৰ্মছ মানে কেইটা সংখ্যা আছে এতিয়া আহোঁ আমি এইটোকে আমি ধৰি লওক এনেকুৱাকৈ আহিল একৈছ যোগ তেইছ যোগ পঁচিছ মানে এইবিলাক হ'ল বিচন সংখ্যা অযুগ্ম সংখ্যা হয়নে ইহঁতৰ মাজত কিমানকৈ পাৰ্থক্য আছে দুইকৈ পাৰ্থক্য আছে মই আগৰ নিয়মটো কৈছিলোঁ যে আগৰ নিয়মটোত কৈছিলোঁ আগৰটো চিৰিয়েলি আছিলে এইবাৰ আকৌ চিৰিয়েলি নাই প্ৰতিটো সংখ্যাতে দুই দুইকৈ পাৰ্থক্য হৈ সিফালে এশ একলে থাকিল বা এশ নলৈ থাকিল এশ নলৈ ধৰি ল'লোঁ এশ নলৈ আছে তেতিয়াহ'লে ইহঁতৰ কিমান হ'ব এনচাৰটো এইটো সুধিছে তেতিয়াহ'লে ইহঁতৰ মই এই চিন্তাল চাব অসুবিধা হ'ব পাৰে আপোনালোকক মই মচি দিছোঁ বাৰু কি আছে সিহঁতৰ মাজৰ পাৰ্থক্য কিমানকৈ আছে দুইকৈ আছে কিয় লাগে মই পিছত কৈ আছোঁ আমাৰ নিয়মটো কি আছিলে যে শেষৰটো আৰু প্ৰথমটো যোগ প্ৰথমটো আৰু শেষৰটো যোগ প্ৰথমটো কিমান আছিলে একৈছ শেষৰটো কিমান আছিলে এশ ন দুইটা যোগ কৰি ডিভাইডেড বাই টু হৈছেনে ডিভাইডেড বাই টু ইন টু নাম্বাৰ অফ টাৰ্মছ কেইটা সংখ্যা আছে কেইটা সংখ্যা উলিয়াব লাগিলে এতিয়া কেইটা সংখ্যা আমি এতিয়া এশ নটো পাতি দিলে নহ'ব তেতিয়া যে আমি পাতি আহিছিলোঁ যে একৰ পৰা এশলৈ হওঁতে এশ একৰ পৰা দহলৈ হওঁতে দহ এনেকৈ পাতিছিলোঁ সেইটো নহ'ব এতিয়া কি পাতিব লাগিব ইহঁতৰ মাজৰ সংখ্যা কেইটা আছে কেনেকৈ উলিয়াম এশ ন ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰক শেষৰটোৰ পৰা প্ৰথমটো বিয়োগ কৰিলে কিমান হ'ব নৰ পৰা এক গ'লে থাকিব আঠ আৰু সিফালে দহৰ পৰা দুই গ'লে থাকিব আঠ তাক আমি দুইৰে দুইৰে ভাগ কৰিম দুয়োৰে কিয় ভাগ কৰিছোঁ জানেনে এই দুয়োটোক কাৰণে দুয়োৰে ভাগ কৰিছোঁ মানে সিহঁতৰ সংখ্যাবিলাক আগতে চিৰিয়েলি আছিলে গতিকে তাক হৰণ কৰিবলগীয়া হোৱা নাছিলে চিৰিয়েলি থাকোঁতে এশৰ পৰা টুৱেণ্টি ওৱান বিয়োগ কৰি চেভেণ্টি নাইন ওলাইছিল তাৰ লগত এক যোগ কৰিছিলোঁ সমান এইট্টি ওলাইছিলে হয়নে আগৰ অংকটো এইটো ওলাইছিলে তাত আমি হৰণ কৰিছিলোঁ নেকি বাৰু দুইয়ে বা তিনিয়ে বা কিবাহে নাই কৰা কিয় কৰা নাছিলোঁ কাৰণ সেইবিলাক চিৰিয়েলি আছিলে চিৰিয়েলি আছিলে সেইকাৰণে হৰণ কৰিব নালাগে কিন্তু যদি চিৰিয়েলি নাই চিৰিয়েলিয়ে হয় এইটো কিন্তু দুই দুই এৰি এৰি চিৰিয়েল হৈছে অৰ্থাৎ এইটো অযুগ্ম সংখ্যাৰ ভাগ দুই দুই এৰি গৈছে কাৰণে কি হ'ব দুই দুই এৰি যোৱাৰ কাৰণে দুইৰে হৰণ কৰিবলগীয়া হৈছে মনত ৰ'বনে সংখ্যা কেইটা সংখ্যা এইখিনিলেতো বুজি পাইছে এইখিনিলৈ এইটো একো প্ৰব্লেম নাই তাৰ পিছৰ এই ঘৰটো উলিয়াবৰ কাৰণে এইখিনি কৰিব লাগিব কি কৰিব লাগিব শেষৰটোৰ পৰা প্ৰথমটো বিয়োগ কিমানকৈ পাৰ্থক্য আছে সেইটোৱে হৰণ হৰণ কৰোঁতে ওলাল ফ'ৰ্টি ফ'ৰ প্লাছ এক প্লাছ একটো মনত আছেনে প্লাছ একটো একটো প্লাছ কৰিব লাগিব এতিয়া উত্তৰ ওলাল কিমান ফ'ৰ্টি ফাইভ ফৰ্টি ফাইভ ওলাল এতিয়া এই দুটা যোগ কৰিলে কিমান পাম এশ ত্ৰিছ ডিভাইডেড বাই টু ইনটো ফৰ্টি ফাইভ এইটো কিমান হ'ব ছিক্সটি ফাইভ ইণ্টু ফ'ৰ্টি ফাইভ এই দুটা পূৰণ কৰি দিয়ক ছিক্সটি ফাইভ ইনটো ফৰ্টি ফাইভ পূৰণ কৰি দিলে কিমান হ'ব পূৰণটো সৰধৰকৈ কৰোঁতে ভুল হ'ব পাৰে আপোনালোকে চাই ল'ব সেইটো নিজে কৰি চাব প্ৰয়োজন হ'লে টু নাইন টু ফাইভ ইয়াৰ এন্সাৰটো এইটো ইহঁতৰ এন্সাৰটো এইটো হ'ব কিহৰ কেনেকৈ কৰিলোঁ গম পাইছেই চাগৈ অংকটো যদি বুজি পোৱা নাই আকৌ এবাৰ এইখিনি চাই লওক একো প্ৰব্লেম নাই কিন্তু কথা হ'ল নিয়মটো একেবাৰে সহজ আপোনালোকে যদি নিয়মটো শিকি লয় এবাৰৰ কাৰণে শিকি লয় তেতিয়াহ'লে এইটো গোটেই জীৱনৰ কাৰণে মনত ৰখি যাব আৰু এনেকুৱা ধৰণৰ অহা অংক অহাটোৱে আপোনালোকে বিচাৰিব এতিয়া ধৰোঁ আমি তিনিৰ পৰা তিনি ছয় ন এনেকৈ গৈ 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 ধৰি লওক পালেগৈ ষাঠি সমান উত্তৰ কিমান মই কিয় বেলেগ বেলেগ দি আছোঁ নিয়ম একেটাই যিহেতু তথাপিতো বেলেগ বেলেগ দি আছোঁ কিয় সেইটো মই কৈ আছোঁ প্ৰথম কি হ'ব শেষৰ সংখ্যাটো ষাঠি যোগ প্ৰথমৰ সংখ্যাটো ত্ৰিছ চৰি তিনি তেতিয়াহ'লে ডিভাইডেড বাই টু ইন টু এতিয়া কিমান হ'ব সংখ্যাৰ সংখ্যাৰশেটোত কিমানটা সংখ্যা আছে কেনেকৈ উলিয়াই এইটো মুখতে উলিয়াই যদি আপোনালোকে জানে তিনি বিছ গুণ ষাঠি গতিকে বিছেই হ'ব উত্তৰ কিন্তু কেনেকৈ উলিয়াম চাওক প্ৰথমে কি হ'ব ডাঙৰটোৰ পৰা সৰুটো বিয়োগ প্ৰথমটোৰ পৰা চৰি শেষৰটোৰ পৰা প্ৰথমটো বিয়োগ কি কৰিলোঁ বিয়োগ কৰোঁতে পালোঁ আমি ফিফটি চেভেন ফিফটি চেভেন পালোঁ ফিফটি চেভেনক তিনিৰে হৰণ কৰিব লাগিব কিহেৰে হৰণ কৰিব লাগিব তিনিৰে আগতে আমি পাইছিলোঁ এশ ন বিয়োগ একৈছ হয়নে কিমান পাইছিলোঁ এইট্টি এইট তাক আমি হৰণ কৰিছিলোঁ দুই কিয় কৈছিলোঁ কাৰণ একৈছ বুজি পাক বুলি মই কৈ আছোঁ বাৰে বাৰে একৈছ তেইছ আছিলে মাজত আছিলে কিমান দুই ডিফাৰেঞ্চ আছিলে আৰু ইয়াত মাজত কিমান ডিফাৰেঞ্চ আছে তিনি আছে চাওকচোন তিনি ডিফাৰেঞ্চ আছে গতিকে হৰণটো ইয়াক দুয়ে কৰিছিলোঁ বিয়োগ কৰিবলৈ আৰু ইয়াক বিয়োগ কৰিবলৈ হৰণটো তিনিয়ে কৰিম তিনিয়ে কৰিলে তিনি এগুণ তিনি তিন ন গুণ সাতাইছ ঊনৈছ বাৰ গ'ল ঊনৈছৰ লগত এক এটা যোগ কৰিলোঁ বিছটা হ'ল আমি বিছটা পাতিয়ে থৈছোঁ মই কৈছোঁৱেই যে তিনি তিনি বিছ গুণ ষাঠি যিহেতু তিনিয়ে বিছ বাৰ হ'ব এইটো প্ৰথমৰ পৰা আছে এইটো তিনিৰ গুণিতক এইবিলাক তিনিৰ গুণিত প্ৰথমটো তিনি আৰু শেষৰ শেষতো যিহেতু ষাঠি গতিকে বিছটা হ'ব এইটো এইটো তিনি গুণিতক যিহেতু প্ৰথমৰ পৰা আছে সেইকাৰণে উলিয়াত সহজ হৈছে এনেকৈ উলিয়াব লাগিব সংখ্যাৰ টাৰ্মছ না নাম্বাৰ অফ টাৰ্মছ এনেকৈ উলিয়াব লাগিব প্ৰথম ডাঙৰটোৰ পৰা সৰুটো বিয়োগ কৰিব কৰাৰ পিছত সিহঁতৰ ডিফাৰেঞ্চটোৱে হৰণ কৰিব সিহঁতৰ কিমান ডিফাৰেঞ্চ আছে আগত দুই আছিলে এতিয়া তিনি আছে পাঁচ থাকিব পাৰে তেতিয়া সিহঁতৰ ডিফাৰেঞ্চটোৱে হৰণ কৰিলে হৰণ কৰাৰ পিছত যিটো পায় সেইটোৰ লগত এক যোগ কৰিলেই হ'ল এতিয়া উত্তৰ ওলাল দহবাৰ এইটো ছিক্সটি থ্ৰী ছিক্সটি থ্ৰী পূৰণ দহ সমান ছিক্সটি থ্ৰী জিৰ' ছশ ত্ৰিছ ইয়াৰ উত্তৰটো হ'ব ছশ ত্ৰিছ এইটো হ'ল ইহঁতৰ যোগফল বুজি পাইছেনে আপোনালোকে নিশ্চয় বুজি পাইছে চাগে এতিয়া আহোঁ যে এনেকুৱা ধৰণে আহিলে গম পালেই যে শেষৰটো আৰু প্ৰথমটো যোগ কৰি ডিভাইডেড বাই টু হ'ব আৰু সংখ্যা পূৰণ হ'ব সংখ্যা কিমানটা সংখ্যা আছে সেইটো এতিয়া এনেকুৱা এইটো এইটো প্ৰশ্ন এনেকুৱাকৈও আহিব পাৰে যে তিনিৰ বিছলৈ গুণিতকবোৰৰ যোগফল তিনিৰ বিছলৈ গুণিতকবোৰৰ যোগফল এইটো এইটো প্ৰশ্নটো এইটো ধৰ এইটো এনেকৈ এনেকৈ লিখি দিবও পাৰে অসমীয়াত যদি আখৰে যদি লিখি দিবলগীয়া হয় তেতিয়াহ'লে অসমীয়াত এনেকুৱা হ'ব যে তিনি দহ বিছলৈ গুণিতকবোৰৰ যুগ ফল তেতিয়াহ'লে বিছলৈ হ'লে আমি সংখ্যা চিৰিজটো এনেকৈ নাপাতিলেই হ'ব বিছলৈ হ'লে বিছ তিনি গুণ ষাঠি আৰু তিনি গুণিতক যিহেতু তিনি প্ৰথম গুণিতকটো তিনিয়ে হ'ব যোগ দুই দুই পুৰণ বিছলৈ গুণিতক বুলি কৈছে বিছলৈ গুণিতক ষাঠি গতিকে বিছটা হ'লে বিছ হ'ব দহটা হ'লে দহ হ'ব বুজি পাইছেনে এতিয়া এইটো ধৰণৰ প্ৰশ্ন এনেকৈ পাতি নিদি আখৰে লিখি দিলে যে তিনি দহলৈ গুণিতকবোৰৰ যুগ ফল তিনি দহলৈ বুলি ক'লে কি হ'ব তিনি আৰম্ভণিটো তিনি হ'ব আৰু শেষটো তিনি দহ গুণ ত্ৰিছ হ'ব তেতিয়াহ'লে আমাৰ অংকটো সহজ হৈ গ'ল ডিভাইডেড বাই টু ইনটো দহলৈ গুণিতক বুলি কৈছে সংখ্যা দহটা হ'ব দহলৈ গুণিত হ'লে দহটা হ'ব দহ পাঁচ এইটো উত্তৰ ওলাই গ'ল তিনি তেত্ৰিছ পূৰণ পাঁচ পাঁচ তিনি গুণ পোন্ধৰ পাঁচ তিনি গুণ পোন্ধৰ এতিয়া ইয়াৰ এই দহলৈ গণিতবোৰৰ যুগ ফল এনেকৈ হ'ব এতিয়া সহজ মই কৈছোঁ নহয় এই নিয়মটো যদি আপোনালোকে এবাৰ ভালকৈ বুজি পালে তেতিয়াহ'লে পৰীক্ষাৰ লগত এনেকুৱা ধৰণৰ প্ৰশ্ন অহাটো আপোনালোকে বিচাৰিব হয়তো ভাবিব যে এটাৰ ঠাইত দুটা আহক দুটাৰ ঠাইত দহটা এনেকুৱা ধৰণৰ অংকই আহক একেবাৰে সহজ এতিয়া আহোঁ আমি যে আৰু এটা চৰ্টিক ছম সংখ্যা বিশ্ৰম সংখ্যাৰ ক্ষেত্ৰত আহিব যে ছম সংখ্যাৰ ক্ষেত্ৰত দিয়াই নাই মই ধৰি লওক দিলোঁ বাইছ যোগ চৌবিছ যোগ ছাব্বিছ এনেকৈ কৈ কৈ গৈ আহিলেই হ'ল অঁ আৰু এটা কথা কওঁ একৈছ যুগ তেইছ যুগ এনেকৈ গৈ গৈ এশ ন কিয় হ'ল বাৰু এশ দহ কিয় নহ'ল বাৰু গম পায়নে এশ ন এইকাৰণে হ'ল এইবিলাক বিশ্ৰম সংখ্যা বিশ্ৰম সংখ্যা ছিৰিজটো এনেকৈ যিমানেই যাব তাত ছম সংখ্যা নোসোমায় এশ দহটো হ'ল যুগ্ম সংখ্যা যুগ্ম সংখ্যাটো ইয়াত নোসোমায় গতিকে এশ ন হৈছে ঠিক তেনেকৈ ইয়াত বাইছৰ পৰা আৰম্ভ হোৱাৰ কাৰণে ইয়াত আশী হৈছে একাশী নহয় একাশীটো হ'ল বিশ্ৰম সংখ্যা অযুগ্ম সংখ্যা আশীলৈ হৈছে গতিকে এই সংখ্যা চিৰিজটো যুগ ফল উলিয়াব লাগে কেনেকৈ হ'ব আমাক নিয়ম মতে একেই যে শেষৰটো আৰু প্ৰথমটো যুগ শেষৰটো আৰু প্ৰথমটো যুগ ডিভাইডেড বাই টু পুৰণ সংখ্যাৰ সংখ্যাৰ মানে ৰাশি কেইটা আছে আমি যাওঁ আশীৰ পৰা বাইছটো বিয়োগ হ'ব আঠ সাতৰ পৰা দুই গ'লে পাঁচ হয়নে এইটো তাক কিহেৰে হৰণ কৰিব লাগিব মনত আছেনে কিহেৰে হৰণ কৰিব লাগিব ইহঁতৰ যিহেতু পাৰ্থক্য আছে দুইকৈ গতিকে এই বিয়োগ ফলটোৰ লগত কিহে আহৰণ কৰিব লাগিব দুইৰে হৰণ কৰিব লাগিব দুইৰে কৰিলে কিমান হ'ব দুই দুগুণ চাৰি দুই দুগুণ চাৰি দুই ন গুণ ওঠৰ তাৰ লগত কি যোগ কৰিব লাগিব এক যোগ কৰিব লাগিব বৰ বেছি টান নহয় কিন্তু মই যদিও তিনিশাৰি হৈছে বৰ বেছি টান নহয় প্ৰথমে ডাঙৰটোৰ পৰা সৰুটো বিয়োগ সিহঁতৰ ডিফাৰেঞ্চটোৱে হৰণ আৰু তাৰ লগত এক এটা যোগ এইটো কিমান হ'ল ত্ৰিছ ওলাল হয়নে ত্ৰিছ ত্ৰিছ ওলাল এতিয়া ইয়াক পোন্ধৰৰ পৰা যাব দুইৰে এতিয়া এইটোত ওলাল কিমান এশ দুই পুৰণ পোন্ধৰ পোন্ধৰ দুগুণ ত্ৰিছ শূন্য তিনি পোন্ধৰ শূন্য গুণ শূন্য তিনিটো আহিল পোন্ধৰ এগুণ পোন্ধৰ হয়নে আৰু এনেকৈ মুখতেও কৰিব পাৰে পোন্ধৰ এশ গুণ পোন্ধৰশ পোন্ধৰ দুগুণ ত্ৰিছ পোন্ধৰশ ত্ৰিছ পোন্ধৰশ ত্ৰিছ পূৰণ কৰা যদি যিমান প্ৰেক্টিছ কৰিব সিমান সোনকালে ডাঙৰ ডাঙৰ পূৰণবিলাকো কৰিবলৈ পাৰিব এতিয়া এনেকুৱা ধৰণৰ অংক যদি আহে আশা কৰিছোঁ আপোনালোকে পাৰিব আৰু অংকটো যদি বুজি পাইছে পাৰিব আশা কৰিছোঁ আপোনালোকে এনেকুৱা ধৰণৰ অংক পাৰিব এতিয়া ধৰক যে ছম সংখ্যা বিশম সংখ্যা আছে একৰ পৰা আশীৰ ভিতৰত থকা ছম সংখ্যা ছম সংখ্যা আৰু একৰ পৰা এশৰ ভিতৰত থকা বিচম সংখ্যা কি কৈছোঁ যে একৰ পৰা আশীৰ ভিতৰত থকা ছম সংখ্যাবিলাকৰ যুগফল আৰু একৰ পৰা এশৰ ভিতৰত থকা বিশ্ৰম সংখ্যাবিলাকৰ যুগফল এনেকুৱাও প্ৰশ্ন হয় মই পাইছোঁ এনেকুৱা প্ৰশ্ন যে চিৰিয়েলৰ নাম্বাৰটো নি নাম্বাৰটো নিদিয়ে নাম্বাৰটো নিদিয়ে কি কয় যে একৰ পৰা আশীৰ ভিতৰত কেইটা ছম সংখ্যা আছে গোটেইকেইটা যুগফল উলিয়াওক এতিয়া একৰ পৰা আশীৰ ভিতৰত ছম সংখ্যা কেইটা আছে বাৰু একেবাৰে সহজ আশিলে যদি হয় ছম সংখ্যা বিশ্ৰম সংখ্যা কেনেকুৱা এক দুই তিনি চাৰি পাঁচ ছয় এইটো এটা ছম এইটো ছম এইটো চম কেইটা সংখ্যা হ'ল ছয়লে কেইটা আছে এক দুই তিনি হ'ল বিচম এক দুই তিনি হ'ল চম এইটো বিচম বিচম আৰু এইটো হ'ল চম কেইটা কেইটা পালোঁ একৰ পৰা যদি ছয়লে হয় তিনিটা তিনিটা বিচম পালোঁ তিনিটা চম পালোঁ একৰ পৰা দহলৈ হ'লে পাঁচটা বিচম পাম পাঁচটা ছম পাম মানে যুগ্ম পাঁচটা অযুগ্ম পাঁচটা মানে এইটোৱে বুজাইছে যে আশীটাত যুগ্ম ওলাব চল্লিছটা ছম সংখ্যা চল্লিছটা আৰু বিচম সংখ্যা চল্লিছটা মোৰ ৰ'বনে যে আশীটাৰ ছম সংখ্যা কেইটা হ'ব চল্লিছটা ছম সংখ্যা হ'ব এশটাত বিশম সংখ্যা কেইটা হ'ব পঞ্চাছটা বিচম সংখ্যা হ'ব বুজি পাইছে চাগে তাৰ আধা হ'ব এতিয়া কথা হ'ল চল্লিছটা বিচম ছম সংখ্যাৰ যুগফল ছম সংখ্যা যুগফল বুলি ক'লে চল্লিছটা সংখ্যা আছে আমি গম পালোঁ কেইটা সংখ্যা আছে চল্লিছটা সংখ্যা আছে আমি গম পালোঁ চল্লিছটা সংখ্যা থাকিলে চল্লিছৰ লগত এক যোগ কৰিলে একচল্লিছ হ'ব এই চল্লিছটা যে আছিলে তাৰ লগত একচল্লিছ পূৰণ কৰি দিয়ক উত্তৰ এটোৱেই উত্তৰ এটোৱে হ'ব ইয়াৰ উত্তৰ ষোল্লশ চল্লিছ হাঁ ছম সংখ্যাৰ ক্ষেত্ৰত এইটো মনত হ'বনে আকৌ যদি এশৰ ভিতৰত থকা এইটো বিশ্ৰম সংখ্যা দিছোঁ কিন্তু ছম সংখ্যা উলিয়াব লাগে তেতিয়াহ'লে ছম সংখ্যা পঞ্চাছটা বিশ্ৰম সংখ্যা পঞ্চাছটা যদি ছম সংখ্যা উলিয়াব লাগে মনত ৰাখিব ছম সংখ্যা কিন্তু যুগ্ম সংখ্যা যুগ্ম সংখ্যাৰ ক্ষেত্ৰত কি হ'ব একেটা যোগ কৰি একৈ একাউণ্ট কৰি এইটো একেটা যোগ কৰি পূৰণ কৰি দিয়ক সেইটোৱে হ'ল আশীৰ ভিতৰত থকা ছম সংখ্যাবিলাকৰ যুগ ফল হ'ব ষোল্লশ চল্লিছ এশৰ ভিতৰত থকা ছম সংখ্যাবিলাকৰ যুগ ফল হ'ব পঁচিছশ পঞ্চাছ মনত ৰ'বনে ছম সংখ্যা যদি এনেকৈ দিয়ে প্ৰশ্নটো মই প্ৰশ্নবিলাক বেলেগ বেলেগকৈ দেখাই আছোঁ যে এনেকৈ যদি দিয়ে একৰ পৰা আখিলে ছম সংখ্যা কেইটা যুগফল বিচম সংখ্যাকেইটাই যুগফল এতিয়া ছম সংখ্যাকেইটা যুগফল কেনেকৈ হ'ব যে যেটা সংখ্যা আছে কেইটা আছে একৰ পৰা আখিলে চিৰিয়েল একৰ পৰা হ'ব লাগিব কিন্তু মনত ৰাখিব একৰ পৰা হ'ব লাগিব একৰ পৰা কেইটা আছে চল্লিছটা আছে চল্লিছটা একৰ পৰা হ'ব লাগিব এনেকুৱা নহয় যে বিছৰ পৰা আশীলৈ থকা ছম সংখ্যাবিলাকৰ যুগ ফল তেতিয়া আশীটাত বোলে চল্লিছটা ছম চল্লিছটা বিচম নহ'ব কিয় নহ'ব বিশৰ পৰাহে ষ্টাৰ্ট কৰিছে ক'ৰ পৰা ষ্টাৰ্ট কৰিব লাগিব একৰ পৰা ষ্টাৰ্ট কৰিব লাগিব তেতিয়াহে গম পাম যে চল্লিছটা ছম আৰু চল্লিছটা বিশম সংখ্যা এতিয়া ছম সংখ্যাবিলাকৰ যুগফল যুগ্ম সংখ্যাবিলাকৰ যুগফল আমি পালোঁ কি কৰিব লাগে কেইটা আছে চল্লিছটা আছে চল্লিছটোৰ লগত আকৌ একেটা যোগ কৰি মানে একচল্লিছ চল্লিছটোৱে একচল্লিছটোৱে পূৰণ কৰিলে ইয়াৰ ছম সংখ্যা যুগফল ওলাব বিচম সংখ্যাটো আৰু সহজ বিচম সংখ্যাটো যেতিয়া উলিয়াব দিয়ে যে একৰ পৰা আশী লৈ থকা বিশম সংখ্যাবিলাকৰ যোগ ফল বিশম সংখ্যা বুলি ক'লে একটোও যোগ কৰিব নালাগে যে এটা আছে সেইটোৰ লগতে যোগ পূৰণ কৰি দিয়ক ষোল্লশ ওলাল ইয়াত পঞ্চাছ আছে পঞ্চাছৰ লগত পঞ্চাছ পূৰণ কৰি দিয়ক পঁচিছশ ওলাব এইটো হ'ল বিশম সংখ্যা বিশম সংখ্যা হ'লে আৰু সহজ হৈ গ'ল কি হৈ গ'ল যে এশ একৰ পৰা এশলৈ পঞ্চাছটা বিচন সংখ্যা গতিকে পঞ্চাছে পঞ্চাছে পঞ্চাছ পঞ্চাছ গুণ পঁচিছশ এইটোও তাৰ বা একৰ পৰা আশীলৈ চল্লিছটা বিশ্ৰম সংখ্যা গতিকে চল্লিছ চল্লিছ গুণ এশ ষোল্লশ এইটো এন্সাৰ যে এনেকৈ আহিলেও এনেকুৱা ধৰণে কৰিব এতিয়া আশা কৰিছোঁ এনেকুৱা ধৰণৰ অংক আপোনালোকে টান নাপাব কাৰণ নিয়মটো ইমান সহজ নিয়ম যে ভালকৈ যদি আপুনি এবাৰ অংক এটা কৰি চায় মই এইটো কথা কেতিয়াও নকওঁ যে ভিডিঅ'টো চালে আপুনি অংকটো বুজি পাব অংক এটা নিজেই কৰি চাওক মই দিয়া অংকই হওক বা বেলেগ ক'ৰবাত কুৱেশ্যন পেপাৰ মডেল কুৱেশ্যন বা আগৰ অ'ল্ড কুৱেশ্যন পেপাৰে হওক তেনেকুৱা যদি চাই এনেকুৱা ধৰণৰ কৰি চাওক তেতিয়া নিশ্চয় বুজি পাব যে এইটো এনেকুৱা ধৰণৰ কৰা হয় আৰু এনেকুৱা ধৰণৰ অংক আপোনালোকে বিচাৰিব এতিয়া ধৰি লওক আৰু ধৰণৰ প্ৰশ্ন আহে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে মই পাইছোঁ এতিয়া দিছে পাঁচকৈ প্ৰথম চাত গুণযোৰকা ঔষধ কীটনা পাঁচকে প্ৰথম পা সাত গুণযু গুণযোৰ মানে গুণ গুণ মই যে কৈছিলোঁ দহ গুণলৈ সাত গুণলৈ কিন্তু পাঁচৰ প্ৰথম সাত গুণলৈ সংখ্যাবিলাকৰ ঔষধ গঢ় এতিয়া ইয়াত আহি আছে সমষ্টি মানে যোগ ফল তাত আকৌ যোগ ফলটো উলিয়াই এটা গঁড় উলিয়াব লাগিব এতিয়া চাওক যে পাঁচৰ প্ৰথম সাতলৈ সাত গুণলৈ পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ গুণযোৰ মানে হ'ল গুণলৈ মনত ৰাখিব অসমীয়াত গুণলৈ হ'ব পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনি গুণ পোন্ধৰ পাঁচ এগুণ বিছ পাঁচ পাঁচ গুণ পঁচিছ পাঁচ ছয় গুণ পাঁচ ছয় গুণ ত্ৰিছ পাঁচ সাত গুণ পঁয়ত্ৰিছ সাতৰ গুণলৈ বুলি কৈছে গতিকে পাঁচৰ সাত সাত গুণলৈ হ'লে এইটো হ'ল সংখ্যাৰ চিৰিজটো এইটো এইটো চিৰিজৰ মতে যদি আমি উলিয়াব যাওঁ এতিয়া ঔচত উলিয়াব নাযাওঁ মানে গড়টো উলিয়াব নাযাওঁ আমি প্ৰথম যোগ ফলটো উলিয়াওঁ যোগ ফলটো কেনেকৈ উলিয়াই শেষৰটো আৰু প্ৰথমটো যোগ কৰক যোগ কৰা যাওক তাক দুই হৰণ পূৰণ কেইটা সংখ্যা আছে সাত গুণলৈ বুলি কৈছে সাতটা আছে সাত হ'ব এইটো কিমান হ'ল ওপৰত চল্লিছ হ'ল তলত দুই হ'ল পুৰণ সাত দুইয়ে ইয়াক বিছ বাৰ গ'ল বিছ পূৰণ সাত উত্তৰ হ'ব এশ চল্লিছ সিহঁতৰ যুগ ফল কিমান হ'ব এশ চল্লিছ হৈছেনে এশ চল্লিছ হ'ব ইহঁতৰ ঔষধ বুলি ক'লে কি হ'ব এই সাতটো পূৰণ নকৰিলেই হ'ব সাতটো পূৰণ নকৰিলে কিমান ওলাব বিছ ওলাব যদি গঁড় উলিয়াবলগীয়া হয় আকৌ হাতেৰে হৰণ কৰিব লাগিব গঁড় কেনেকৈ উলিয়াই জানেই চাগে যে যে এটা সংখ্যা আছে সিহঁতৰ যোগ কৰি যিটো পাওঁ তাৰ লগত যে এটা সংখ্যা আছে সেইটাই হৰণ কৰক দুটা থাকিলে দুটাই হৰণ হ'ব ইয়াত সাতটা আছে হাতেৰে হৰণ হ'ব হাতেৰে হৰণ হ'লে কি হ'ব এই হাতটো নিলিখিলেও হয় নাই এই হাতটো নিলিখিও হ'ব হাতটোৱে কটাই যায় যিহেতু হাতে হৰণ কৰিবই লাগিব হাতটোৱে কটাই যায় হাতটো পূৰণ নকৰিলে হ'ব বিছটো হ'ল তাৰ উত্তৰ এনেকুৱা ধৰণৰ অংক যদি আপোনালোকে অসুবিধা পায় তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে এই এনেকুৱা ধৰণৰ অংক যদি কৰাত অসুবিধা আছে মোক কমেণ্টত দিব পাৰে আৰু আশা কৰিছোঁ এনেকুৱা অংক আহিলে আপোনালোকে পাৰিব আৰু এটা কথা মই আগতো কওঁ বাৰে বাৰে কওঁ যে আপোনালোকে ভিডিঅ'টো চাই অকল চাই চাই শিকি শিকিম বুলি নাভাবিব কেতিয়াও মনত নৰে অকণমান সময়ৰ কাৰণে চাগৈ মনত ৰ'ব কিন্তু যদি আপুনি প্ৰেক্টিচ কৰে এই নিয়মকেইটা একেবাৰে সহজ আকৌ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ সময়ছোঁ ধন্যবাদ